নমস্কাৰ স্বাগতম জনাইছো ইয়া হৈছে আফটাৰনুন এক্সপ্ৰেছ আৰু ষ্টুডিঅ'ত মই প্ৰাঞ্জল প্ৰতিম হাজৰিকা প্ৰথমটো খবৰ হাইলাকান্দিৰ যত ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে দক্ষিণ হাইলাকান্দিৰ জামিৰাত সংঘটিত হৈছে এই ভূমিস্খলন ভূমিস্খলনৰ কবলত পৰি এটি শিশুৰ মৃত্যু হৈছে ঘৰৰ ওপৰত পাহাৰৰ মাটি খহি ঘটিলে অঘটন মৃত শিশুটিৰ নাম কুৰবান আলী ঘটনাস্থলীত উপস্থিত আৰক্ষী আৰু জিলা প্ৰশাসনৰ লোক উদ্ধাৰকাৰী দলে উদ্ধাৰ কৰিছে শিশুটিৰ মৃতদেহসহ পৰিয়ালৰ আন লোকক এই খবৰ হাইলাকান্দিৰ যত ভূমিস্খলন সংঘটিত হৈছে দক্ষিণ হাইলাকান্দিৰ জামিৰাত সংঘটিত হৈছে এই ভূমিস্খলন এই ভূমিস্খলনৰ কবলত পৰি ইতিমধ্যে এটি শিশুৰ কৰুণ মৃত্যু হৈছে ঘৰৰ ওপৰত পাহাৰৰ মাটি খহি এই অঘটন সংঘটিত হৈছে কিছু দৃশ্য দেখুৱাইছো ইয়া হৈছে হাইলাকান্দিৰ দৃশ্য যত ভয়ংকৰ ভূমিস্খলন সংঘটিত হৈছে পাহাৰৰ মাটি খহাৰ ফলতেই এই ভয়ংকৰ অঘটনটো সংঘটিত হ'ল দুৰ্ভাগ্যজনকভাৱে মৃত্যু সাৱটি লৈছে এটি কণমানি শিশুৱে নাম কুৰবান আলী ইতিমধ্যেই ঘটনাস্থলীত উপস্থিত হৈছে আৰক্ষী আৰু জিলা প্ৰশাসনৰ লোক আমাৰ সতীৰ্থ সাংবাদিক ৰাহুল চক্ৰৱৰ্তী আছে ফোন লাইনত ৰাহুল অধিক জানিব বিচাৰিছো প্ৰাঞ্জল আজি ৰাতিপুৱা হাইলাকান্দি জিলাৰ কাকৃষ্ঠা সমষ্টিৰ জামিৰা গাঁৱতে ঘটনাটো সংঘটিত হৈছে পাহাৰৰ মাটি খহি পৰিছিলে এটা ঘৰৰ ওপৰতে এটা কেঁচা ঘৰৰ ওপৰতে পাহাৰৰ মাটি খহি পৰিছিলে যাৰ ফলতে আহত হৈছিল পাঁচজন লোক ঘৰৰ পৰিয়ালৰ পাঁচজন লোক ইয়াৰ মাজতে এটি কণমানি শিশু কুৰবানীৰ নাম তাৰ ঘটনাস্থলীতে মৃত্যু হয় লগতে ঘৰৰ আন চাৰিজন সদস্য আহত হৈছিল তেওঁলোকক ইতিমধ্যে উদ্ধাৰকাৰী দলে এছ ডি আৰ এফৰ দলে উদ্ধাৰ কৰি খাটলেচৰা অসামৰিক হাস্পাতাললৈ প্ৰেৰণ কৰিছে কিন্তু ৰাহুল যিহেতু এই সমগ্ৰ অঞ্চলটো পূৰ্বৰ পৰাই স্পৰ্শকাতৰ পাহাৰৰ মাটিসমূহ আমি দেখিবলৈ পাইছোঁ ৰঙা মাটি গছসমূহ কটা হৈছিল ইয়াৰ পূৰ্বেও তাত ভূমিস্খলন হৈছিল নেকি বা প্ৰশাসনে সতৰ্কবাণী তাত জাৰি কৰিছিল নেকি প্ৰাঞ্জল এই যি এলেকা আছে গোটেই এলেকাটো ৰিজাৰ্ভ ফৰেষ্ট এৰিয়াৰ ভিতৰতে পৰে আৰু প্ৰশাসনে বাৰম্বাৰ তাতে জাননী দিছিলে যে ইয়াতে ঘৰ নবনোৱাৰ কাৰণে কাৰণ ইয়াতে পাত্তা মাটি নহয় এইটো সংৰক্ষিত বনাঞ্চলৰ মাটি আৰু ইয়াতে এইকাৰণে প্ৰশাসনে সকলো সময় বাধা দি আছিলে আৰু একে এলেকাত আজি দুই বছৰ আগতে এটা ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছিল আৰু তাতে চাৰিগৰাকী ব্যক্তিৰ মৃত্যু হৈছিল ইয়াৰ পিছতে প্ৰশাসনে এই যি পৰিয়ালসমূহ আছিল তাৰ পৰা আঁতৰি আহিবলৈ জাননী জাৰি কৰিছিলে কিন্তু ইয়াৰ পিছতে কিছুমান পৰিয়াল তাতে থাকি গৈছিল ইয়াৰ ভিতৰতে এই পৰিয়ালৰ লগত দুৰ্ঘটনা সংঘটিত হৈছে প্ৰাঞ্জল আন কোনো লোক আঘাতপ্ৰাপ্ত হৈছে নেকি পৰিয়ালৰ আগতে মই উল্লেখ কৰিছো পৰিয়ালৰ চাৰিগৰাকী লোক আহত হৈছিলে ইয়াৰ ভিতৰত এজনৰ অৱস্থা সংকটজনক আছিলে কিন্তু বৰ্তমানে তেওঁ সংকটমুক্ত আছে বুলি চিকিৎসকসকলে জানিব দিছে আৰু আন তিনিগৰাকী সদস্য সামান্য আঘাতপ্ৰাপ্ত হৈছে প্ৰাঞ্জল ধন্যবাদ ৰাহুল এইখিনি তথ্যৰ বাবে কিন্তু এই সমগ্ৰ অঞ্চলটোৰ পৰিৱেশৰ কথা ইতিমধ্যে আমাৰ সাংবাদিক ৰাহুলে উল্লেখ কৰিছে যে ইয়াৰ পূৰ্বেও তাত অঘটন সংঘটিত হৈছিল পুনৰ ভূমিস্খলন হৈছে এবাৰ দুবাৰ নহয় ইয়াৰ পূৰ্বে কেইবাবাৰো হৈছিল ইয়াৰ আগতে যেতিয়া হৈছিল তেতিয়া চাৰিজন লোকৰ মৃত্যু হৈছিল আকৌ হৈছে প্ৰশাসনে ইতিমধ্যে সতৰ্কবাণী জাৰিও কৰিছিল তাত থকা লোকক আঁতৰি যাবলৈ নিৰ্দেশো দিছিল কিন্তু তাত বহুলোকে বসতি স্থাপন কৰি আছিল আৰু নেৰানেপেৰা বৰষুণৰ ফলত আজি এই ভূমিস্খলন সংঘটিত হ'ল এটি শিশুৰ কৰুণ মৃত্যু হৈছে এই ভূমিস্খলনৰ ফলত জেহাদীৰ সন্দেহত বৰপেটা হাউলি আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে মুকদ্দেছ আলীন আহমেদ আৰু শফিকুল ইছলামক বৃহস্পতিবাৰে পুৱতি নিশা বিস্ফোৰকসহ দুজনকে গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে জেহাদী সন্দেহত আৰক্ষীয়ে দুয়োকে মাৰাথন চেৰা অব্যাহত ৰাখিছে যদিও ইয়াক গভীৰ ষড়যন্ত্ৰ বুলি আখ্যা দিছে পৰিয়ালে বিস্ফোৰক উদ্ধাৰ কৰা বুলি দাবীও কৰিছে আৰু সেই দাবীক নস্যাতো কৰিছে পৰিয়ালে মুকদ্দেছৰ পিতৃ আব্দুল হুছেইন আহমেদে শীঘ্ৰে মুকলি কৰি দিবলৈ দাবী জনাইছে তেওঁলোকৰ সন্তানক আবুলৰ আন এজন পুত্ৰ মজিবুৰ ৰহমানকো সোধপোছৰ বাবে আটক কৰিছে হাউলি আৰক্ষীয়ে উল্লেখযোগ্য যে মজিবুৰে মেকানিকেল ইঞ্জিনিয়াৰিং হিচাপে বা ইঞ্জিনিয়াৰ হিচাপে উত্তীৰ্ণ হোৱাৰ পাছত হাউলি চহৰত এটা অটো ৱৰ্কশ্বপত কাম চলাই আছিল সমগ্ৰ ঘটনাটো ৰহস্যৰ আৱৰ্তত সোমাই পৰিছে যদিও জেহাদীৰে সম্পৰ্ক থকাৰ বাবে দুবছৰ কাৰাৰুদ্ধ হৈ আছিল শফিকুল ইছলাম অধিক তদন্ততহে পোহৰলৈ আহিব প্ৰকৃততে আৰক্ষী শুদ্ধ নে পৰিয়ালৰ দাবী শুদ্ধ ডি এছ পি হেডকোৱাৰ্টাৰৰ নেতৃত্বত মুকদ্দেছ আলী আহমেদৰ উত্তৰ কালঝাৰত থকা বাসগৃহত চাৰ্চ কৰিব যায় বিশেষ এটা ইনপুট আছিল সেই ইনপুটত তেওঁলোকৰ তাতে এখন ফুলৰ নাৰ্চাৰী আছিল আহি ফুলৰ নাৰ্চাৰীত চাৰ্চ কৰাৰ পাছত হেণ্ডমেড বম তিনিটা ইলেক্ট্ৰিক ডিটনেটাৰ তিনিটা এক্সপ্ল'ছিভ নিঅ'জেল 90 চাৰিটা আৰু মোবাইল 5টা জব্দ কৰিছে আৰু এই সংক্ৰান্তত আমি মুকদ্দেছ আলী আহমেদ চান অফ আবুল হুছেইন আহমেদ আৰু শফিকুল ইছলাম চান অফ আব্দুল ছামাদ ভিলেজ জনিয়া তেখেতসকলক আমি এপ্ৰিহেণ্ড কৰিছোঁ ইয়াৰে শফিকুল ইছলাম আগতে তেওঁৰ এৰেষ্ট হৈছিলে
2019 চনত বৰপেটা পি এছ কেছ নম্বৰ 1557 এইটো জে এম বি ৰিলেটেড কেছ আছিলে জামাত উল মুজাহিদিন বাংলাদেশ এইবাৰ আমি চাই আছোঁ বস্তুখিনি এতিয়াও তদন্তত কৰি আছোঁ নাৰ্চাৰী তাতে ৰাস্তাৰ কাষত এটা তাল গছ আছে তাল গছত মানে তিনিৰ পৰা চাৰি সাতমান দক্ষিণে একেবাৰে মুকাল জেগা তাত একো নাই কোনো পুলি চুলি নাই কোনো একেবাৰে মুকাল জেগা পৰিষ্কাৰ জেগা তাতে তাৰমানে তেওঁলোকে দেখালে প্লাষ্টিকৰ পলিথিনৰ মাজত তিনিটা মমৰ নিচিনা বস্তুটো নাজানো আৰু মই জীৱনত এইবিলাক দেখাও নাই মানে শুনিছোঁ খালি কিন্তু বস্তু কেনেকুৱা দেখা নাই এনেই দেখিলোঁ এই দেখালে সুধিলে এইবিলাক ক'ৰ পৰা আহিলে কেনেকৈ আহিলে মই ক'লোঁ যে নাই এইবিলাকতো মই নাজানো কি বস্তু সেয়াও নাজানো কোনে থৈছে এইটোও নাজানো এই একেবাৰে আননোন আৰু ৰাস্তাৰ কাষত মেইন ৰাস্তাৰ পৰা খুব হ'লে আঠ সাতমান ভিতৰত হ'ব এই ৰাস্তাৰ কাষত আমাৰ পৰিয়ালৰ সদস্য বা ল'ৰা বা জোঁৱাই হওক এনেকুৱা মুকাল জেগাত এটা বম আনি থৈ দিব এইটো কেনেকৈ সম্ভৱ এইটো কেতিয়াও সম্ভৱ নহয়।